সূর্যর উপাসনায় সম্পন্ন ছট পূজা। উদিত সূর্যক অর্পণ অর্ঘ্য, উখল মাখল নৈর পার, উদিত সূর্যক অর্ঘ্য অর্পণে সম্পন্ন ছট পূজা। নৈর পারত কাহিনি পুয়াই সূর্য দেবতাক উপাসনা বিহারী সম্প্রদায় লোকর। কাতি মাহৰ শুক্লপক্ষৰ চতুৰ্থী তিথিৰ পৰা সপ্তমী তিথিলৈ বিভিন্ন ৰীতি নীতিৰে পালন কৰা হয় ছট পূজা। ষষ্ঠী তিথিৰ সন্ধিয়া নৈৰ পাৰত অষ্টগামী সূৰ্যক আগবঢ়োৱা হয় পূজা অৰ্চনা। সপ্তমী তিথিৰ দিনা ভক্তসকলে পানীত বুৰ মাৰি উদয় হোৱা সূৰ্যক পৰম্পৰাগত ৰীতি নীতিৰে অৰ্ঘ্য অৰ্পণ কৰে। মনোবাঞ্ছনা পূর্ণৰ বাবে প্ৰাৰ্থনা কৰে সূৰ্য দেৱতাক। ছট পূজা উপলক্ষে বৃহস্পতিবাৰে ৰাজ্যৰ নৈৰ পাৰ সমূহত সৃষ্টি হ'ল উখল মাখল পৰিৱেশৰ। সুন্দৰভাৱে সজাই পৰাই তোলা পূজাস্থলীসমূহ বন্তিৰ পোহৰেৰে উজ্বলি উঠিল। লোকে লোকাৰণ্য হৈ পৰিল পূজা ঘাটসমূহ। ছট পূজা কমিটি আৰু প্ৰশাসনেও পূজা সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ বাবে গ্ৰহণ কৰিলে সকলো পদক্ষেপ। গুৱাহাটীৰ লাচিত ঘাট, পাণ্ডুঘাটৰ লগতে নৈৰ পাৰসমূহতো ভিৰ কৰিলে ভক্তসকলে। এই পৰিৱেশ বঙাইগাঁৱৰ। কাহিনী পুৱাই সূৰ্য দেৱতাক আৰাধনাৰ বাবে নৈৰ পাৰত ভিৰ কৰিলে ভক্তই। নৃত্য গীতেৰে মুখৰিত হৈ পৰিল সমগ্ৰ পৰিৱেশ। ভাৰতকে যো পূৰ্বাঞ্চল ক্ষেত্ৰ হে য়া হিন্দী বেল্ট জিছকো হাম লোগ কহতে হে, ওয়াহাঁ য়ে ছট পূজা মনা যাতা হে বহুত ধুমধাম কে সাথ অর বহুত আস্থা কে সাথ ভক্তি কে সাথ অর इसको मैं इसको मनाने से लोगों को ऐसा माना जाता है, विश्वास है कि मनोकामना पूर्ण होती है। দুধনৈটো দেখা গল একেই পৰিৱেশ। ছট পূজা উপলক্ষে আনন্দত আত্মহৰা হল ভক্তগণ। পূজা जो है सो हमारे দুধনৈ में नहीं भी हो तो आज 30-35 साल से ये सब हो रहा है। हां, 30-35 साल से लगभग ये पर्व जो है हम लोग देख रहे हैं। इससे आगे जो हुआ था वो हम नहीं देखे, लेकिन आगे से भी हो रहा था, लेकिन इतना जनसंख्या में आदमी या इतना व्रतधारी इतना करने वाला नहीं था, थोड़ा कम मात्रा में था। छठ पूजा उपलक्षे जाति वर्ण निर्विशेषे लामडिंगटो नईर पारत समागम घटे बहु लोकर। তিনিচুকীয়াতো ভক্তসকলে মনোবাঞ্ছনা পূৰ্ণৰ বাবে পূজা অৰ্চনা আগবঢ়ালে সূৰ্য দেৱতাক। একে পৰিৱেশ দেখা গল বিশ্বনাথ, তেজপুৰ, ৰঙিয়াৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।